নমস্কাৰ, মই পৰাগজ্যোতি ফুকন। নিৰ্বাচনৰ বাবে আমাৰ ৰাজনেতাসকলে কি কৰিব নোৱাৰে বাৰু? সকলো কামেই কৰিব পাৰে, আৰু তাৰে প্ৰমাণ কৰি দেখুৱালে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। জনিয়াত উপস্থিত হৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বাংলাদেশ ভাষাতেই জনালে সম্ভাষণ জনিয়াবাসীক, আৰু ইয়াৰ পাছতে হিন্দী ভাষাত গালি পাৰিলে কংগ্ৰেছক। আমি বিশেষ এই দৃশ্যসমূহ দেখুৱাম টাইমেটৰ দৰ্শকসকলক, আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মুখতেই এবাৰ জনিয়াত ফুটি উঠিল বাংলা ভাষা, আৰু ইয়াৰ পাছতেই নিৰ্বাচনী প্ৰচাৰত কংগ্ৰেছক হিন্দীতেই থকা সৰকা কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। দিবেন আপনারা, দিবেন ওইদিকে যে কিছু বলেনি, কি আছে আপনারা কিছু বলবেন না? হবে, বিজেপি হবে তো, হবে তো, ভোট বড় সবাইকে ভোট দেবেন তো? তাহলে আমি আপনাকে পুনর জানাই নমস্কার। কংগ্রেসের মানুষের প্রতি শ্রদ্ধা ভক্তি নাই, ভালো থাকা পয়সা লাগে। কংগ্রেস আওয়াজ দেতি হরিবী হটাও, গরিবী হটাও, লেকিন লুটনে মে মাহির হ্যা। আৰক্ষীয়ে আমি দেখুৱালোঁ, আৰু বিজেপিৰ প্ৰাৰ্থী তৌফিকুৰ ৰহমানৰ হৈ প্ৰচাৰ চলাবলৈ জনিয়াত উপস্থিত হৈছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আৰু জনিয়াত উপস্থিত হৈ এইদৰে নিৰ্বাচনী সভাত বাংলা ভাষাতে ভাষণ দিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে, আৰু হিন্দী ভাষাত নিৰ্বাচনী প্ৰচাৰত কংগ্ৰেছক কৰিলে থকা সৰকা। সহযোগ চাই, আশীর্বাদ চাই, দিবেন আপনারা, দিবেন ওইদিকে যে কিছু বলেনি, কি আছে আপনারা কিছু বলবেন না? হবে, বিজেপি হবে তো, হবে তো, ভোট বড় সবাইকে ভোট দেবেন তো? তাহলে আমি আপনাকে পুনর জানাই নমস্কার। কংগ্রেসের মানুষের প্রতি শ্রদ্ধা ভক্তি নাই, খালি তাহলে পয়সা লাগে। কংগ্রেস আওয়াজ দেতি হরিবী হটাও, গরিবী হটাও, লেকিন লুটনে মে মাহির হ্যা। আৰু সেয়ে আমি দেখুৱালোঁ ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, আৰু জনিয়া সমষ্টিৰ উপনিৰ্বাচনৰ বাবে কলগাছিয়াত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হৈছিল। আৰু ইয়াৰ পাছতেই ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এনেধৰণেই বাংলা ভাষাত ভাষণ প্ৰদান কৰে, আৰু ইয়াৰ পাছতেই হিন্দী ভাষাত থকা সৰকা কৰিবলৈ নাপাহৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কংগ্ৰেছক। সহযোগ চাই, আশীর্বাদ চাই, দিবেন আপনারা, দিবেন ওইদিকে যে কিছু বলেনি, কি আছে আপনারা কিছু বলবেন না? হবে, বিজেপি হবে তো, হবে তো, ভোট বড় সবাইকে ভোট দেবেন তো? তাহলে আমি আপনাকে পুনর জানাই নমস্কার। কংগ্রেসের মানুষের প্রতি শ্রদ্ধা ভক্তি নাই, খালি টাকা পয়সা লাগে।